বহুত ডাঙৰ এৰিয়া, মানে ভাবিব নোৱাৰে, 50 বিঘা মাটি ভাবি চাওক, ইমান ডাঙৰ এৰিয়াত প্ৰথম ভিডিঅ' বনাইছোঁ আকৌ লাচিত বৰফুকনৰ ওপৰত। ইয়াৰ ফ্ৰেণ্ডছ মিউজিয়ামৰ সকলোখিনি কামেই অলৰেডি মানে ষ্টাৰ্ট হৈ গৈছে। হেল্ল' ফ্ৰেণ্ডছ, শংকৰ ব্লগ যিটো চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি আপোনালোকৰ মাজলৈ এটা খুব ধুনীয়া মানে ইনফৰ্মেটিভ এটা ব্লগ লৈ আহিছোঁ, আৰু ব্লগটো হৈছে আমাৰ লাচিত মৈদামৰ ওপৰত। মানে লাচিত মৈদামত লাচিত বৰফুকনৰ এটা প্ৰতিমূৰ্তি বনাইছে 125 ফুট ওখ, আৰু সকলোৱে গম পাইছে অলৰেডি, সেইটো কাৰণে মানে সেই প্ৰতিমূৰ্তিৰ কামখিনি কেনেকৈ কৰিছে সকলোখিনি আপোনালোকক এই ব্লগটোত মই দেখাম। অলৰেডি কালি আহি জোতাযোৰ পালেহি, জোতাযোৰে ইমান ওখ আপোনালোকে ফটো দেখি গম পাইছে, গতিকে আজি ওচৰৰ পৰা চাব কেনেকুৱা ধৰণে তাত কামখিনি কৰি আছে সকলোখিনি জনাম, আৰু কিমান দিন লাগিব সকলোখিনি আপোনালোকে ভিডিঅ'তে গম পাব। গতিকে আহক ভিডিঅ'টো আমি একেলগে উপভোগ কৰোঁ। এয়া ফ্ৰেণ্ডছ, আপোনালোকে মোৰ সন্মুখত দেখিবলৈ পাইছে মানে আমাৰ ছায়েন্স কলেজৰ সন্মুখত এখন অভাৰব্ৰিজ বনি আছে, কাম চলি আছে বহুখিনি, গতিকে সেয়াও আপোনালোকক অলপমান ভিডিঅ'তে দেখাই দিছোঁ। আৰু এই ৰাস্তাটো মানে সেইটো কাৰণে অলপ বেয়া হৈ আছে, বহুত দিনৰ পৰা বেয়া হৈয়ে আছে, মানে আহিলে অলপমান খং উঠে, তথাপি আমাৰ যোৰহাটৰ আকৌ হ'বলৈ গৈ আছে এখন ধুনীয়া অভাৰব্ৰিজ, গতিকে খং উঠিও লাভ নাই। এয়া ফ্ৰেণ্ডছ, আমি লাচিত মৈদামৰ গেট পাইছোঁহি, গতিকে আপোনালোকক এতিয়া তাত গৈ পেলাই সকলোখিনি দেখাম। আৰু মোৰ লগত আহিছে এয়া জিন্তু, কিন্তু আজি লাচিত মৈদামত তুমি প্ৰথম আহিছা হয় নাই? হয় ব'লা, গতিকে আমি আজি সকলোখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব, যদি ভাল লাগে এটা লাইক কৰিব, আপোনালোকে শ্বেয়াৰ কৰিব, আৰু যদি নতুনকৈ চেনেলটো আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। এয়া লাচিত মৈদাম পাই গ'লোহি, আৰু লাচিত মৈদামৰ ওপৰত খুব ধুনীয়াকৈ এটা ভিডিঅ' মই আগতে আপলোড কৰি দিছোঁ, গতিকে চাই ল'ব। লাচিত মৈদামৰ একচুৱেলি ফ্ৰণ্ট গেট এইখন। ফ্ৰেণ্ডছ, আমি সোমাই আহি আছোঁ, গতিকে কি ক'ত দেখাব পৰা সকলোখিনি দেখাম। এয়া ফ্ৰেণ্ডছ, আপোনালোকে চাই লওক, আমাৰ 2007-24-11 তাৰিখে বি লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উন্মোচন কৰিছিলে, গতিকে আৰু এতিয়া বৰ্তমান হ'বলৈ গৈ আছে 125 ফুট ওখ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি, আৰু অলৰেডি ইয়াৰ বেক চাইডে মানে অলৰেডি কাম চলি আছে, সেইখিনি আপোনালোকক দেখাম। বৰ্তমান অলপমান আপোনালোকৰ পৰিৱেশটো দেখাই দিছোঁ, কিমান ধুনীয়া পৰিৱেশ চাওক, সঁচাকৈ চালে চাই থাকিবলগীয়া। আপোনালোক যদি আজিলৈকে এতিয়াও কোনোবা অহা নাই আহিব, আৰু সেয়া হৈছে লাচিত বৰফুকনৰ মৈদাম মৈদাম। এয়া ফ্ৰেণ্ডছ, কাম চলি আছে ইয়াত, বহুত ডাঙৰ এৰিয়া, মানে ভাবিব নোৱাৰে, 50 বিঘা মাটি ভাবি চাওক, 50 বিঘা মাটি কিমান ডাঙৰ এটা এৰিয়া হ'ব পাৰে, আৰু সেই এৰিয়াতে সকলোখিনি কাম হ'ব। গতিকে আৰু ৰ'দটো দেখিছে কিমান বেছি তুষাৰ ফালিছে, মানে তথাপিও আহিছোঁ আপোনালোকক দেখাবলৈ, গতিকে এটা লাইক কৰিব ফ্ৰেণ্ডছ, শ্বেয়াৰ কৰিব, গতিকে চাই থাকক ফ্ৰেণ্ডছ, কি ডাঙৰ এৰিয়া চাওক। হয় ইয়াত চু, আমি আপোনালোকক দেখাই আছোঁ, জোতাযোৰ আহি পাই গ'লহি, চাওক সাংঘাতিক প্ৰচেছত কাম চলিব, বহুত ডাঙৰ বুদুজ্য এৰিয়া, মানে এইটো ভাবিব নোৱাৰা, ইমান ডাঙৰ এৰিয়াত প্ৰথম ভিডিঅ' বনাইছোঁ আকৌ লাচিত বৰফুকনৰ ওপৰত, গতিকে ভিডিঅ'টো বনাবলৈ আহিয়ে খুব বহুত ভাল লাগিছে, মানে আৰু বিশ্বৰ সকলোতকৈ ওখ প্ৰতিমূৰ্তি হ'বলৈ গৈ আছে, গতিকে জয় আই অসম, জয় বি লাচিত বৰফুকন। এয়া ফ্ৰেণ্ডছ, মিউজিয়ামৰ সকলোখিনি কামেই অলৰেডি মানে ষ্টাৰ্ট হৈ গৈছে, আপোনালোকক যিমানটো পাইছোঁ দেখাইছোঁ, আৰু সেই তাতে মানে লাচিত বৰফুকনৰ যি প্ৰতিমূৰ্তি 125 ফুট ওখ তাতে স্থাপিত কৰিব। বৰ্তমান আপোনালোকক এতিয়া দেখাই আছোঁ, ৰ'ব, যিযোৰ জোতা আহি পালেহি সেয়া দেখাম, গতিকে চাই থাকক, চাওক কিমান ডাঙৰ জোতা, 125 ফুট হাইটৰ লাচিত বৰফুকনৰ মূৰ্তি ইয়াতে হ'ব প্ৰতিমূৰ্তি, আৰু এয়া আনিছে গাজিয়াবাদৰ পৰা আমাৰ ইয়ালৈকে, গতিকে বহুত ভাল লাগিছে, সকলোখিনি কাম চলি আছে খুব ধুনীয়াকৈ, বহুত বেছি গৰম ইয়াত মানে থাকিবলৈ বহুত দিগদাৰ হৈ গৈছে, কেনেকৈ মানে ৱৰ্কাৰ্ছখিনিয়ে কাম কৰিছে নাজানো, আৰু আপোনালোকক যিখিনি পাৰিলোঁ দেখালোঁ, যদি ভাল লাগিলে আপোনালোকে লাইক কৰিব, আপোনালোকৰ ফ্ৰেণ্ডছখিনিক শ্বেয়াৰ কৰিব, আজি নতুনকৈ কোনোবা চেনেলত আহিছে ছাবস্ক্ৰাইব কৰি দিব, আকৌ এটা নতুন ভিডিঅ' অতি সোনকালে লগ পাই আছোঁ, আজিলৈ বাই বাই। All right.